নমস্কাৰ, মই ৰাকেশ দাস। আজি আলোকপাত কৰিব বিচাৰিছোঁ ঘৰে ঘৰে তিৰংগা অথবা হৰ ঘৰ তিৰংগা এই কাৰ্যসূচীৰ ওপৰত আজিৰ এই ভিডিঅ'টোত আলোকপাত কৰিব বিচাৰিছোঁ। তাৰ আগতে মই সকলোকে 75তম স্বাধীনতা দিৱসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি সকলোৱে জানো যে এইবাৰৰ যি স্বাধীনতা দিৱস, এই স্বাধীনতা দিৱস আমি 3 দিন উদযাপন কৰিব লাগে বুলি ভাৰত চৰকাৰে আমাক নিৰ্দেশনা প্ৰেৰণ কৰিছে। কাৰণ এইবাৰ আমাৰ দেশ স্বাধীন পোৱা 75 বছৰ হ'ব আৰু তাৰ কাৰণে আজাদী কা যি অমৃত মহোৎসৱ, সেই অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি আমি এইবাৰ 3 দিন স্বাধীনতা দিৱস উদযাপন কৰিব লাগে। আৰু আমি 3 দিনেই আমাৰ ঘৰত আমি জাতীয় পতাকা উৰুৱাই ৰাখিব পাৰিম। কাৰণ আগতে আমি জাতীয় পতাকা ঘৰত উত্তোলন কৰিব পৰা নাছিলোঁ, কাৰণ আইনমতে দণ্ডনীয় আছিল। কিন্তু এইবাৰ যি ফ্লেগ কোড অফ ইণ্ডিয়াৰ যি শেহতীয়া সংশোধনী, সেই সংশোধনী মৰ্মে আমি ঘৰত দিনে নিশাই 13 আগষ্টৰ পৰা 15 আগষ্টলৈকে আমি ফ্লেগ, আমাৰ জাতীয় পতাকা উৰুৱাই ৰাখিব পাৰিম। আৰু এই কাৰ্যসূচীক কেন্দ্ৰ কৰি পেলাই ৰাজ্যৰ বিভিন্ন প্ৰান্তত ব্যাপক ব্যস্ততা চলি আছে। কোনোবাই শোভাযাত্ৰা, কোনোবাই একতা সমদল, কোনোবাই বাইক ৰেলী, কোনোবাই আকৌ গাড়ীৰ ৰেলী, বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰি আছে। চৰকাৰী যিসকল কৰ্মচাৰী আছে, যিসকল সামাজিক অনুষ্ঠানৰ লগত জড়িত আছে, কোনোবাই গোটৰ লগত, আই মাতৃসকলে গোটৰ লগত জড়িত হৈ আছে, বিভিন্নজনে বিভিন্ন ধৰণে এই কাৰ্যসূচী সফল ৰূপায়ণ কৰিবৰ কাৰণে বিভিন্ন কাৰ্যসূচী তেখেতসকলে কাৰ্যপদ্ধতি ইমপ্লিমেণ্ট কৰি আছে। কিন্তু মই ক'ব বিচাৰিছোঁ যে আমিও স্বাধীনতা দিৱস হিচাপে কিবা এটা কৰিব লাগিব। আৰু মই ভাবোঁ আপুনিও কিবা এটা ভাবিছে, আকৌ কোনোবাই এনেকুৱাও ভাল লাগি আছে মনটো, কেতিয়াবা নিউজ বা মোবাইলত দেখিবলৈ পাওঁ যে কোনোবা আকৌ দৰিদ্ৰ লোকসকলৰ মাজত নিজে সামৰ্থ্য অনুযায়ী কেইখনমান জাতীয় পতাকা কিনি পেলাই আকৌ দৰিদ্ৰ লোকসকলৰ মাজত বিতৰণ কৰি আছে, তেনেকৈ আনন্দ উপভোগ কৰি আছে। কাৰণ আমি যেতিয়া আমাৰ কিবা এটা ভাল সময় আহে বা আমাৰ যেতিয়া উৎসৱ পাৰ্বণ কিবা এটা আহে, তেতিয়া আমি আনন্দবোৰ আমি বিতৰণ কৰিব লাগে, ইজনে সিজনক সহযোগ কৰিব লাগে, আৰু তেতিয়া আনন্দবোৰ চিৰযুগমীয়া হয়। কিন্তু এইবাৰৰ যি স্বাধীনতা দিৱস, সেই স্বাধীনতা দিৱস উদযাপন যাতে জেউতি যুগীয়া কৰি ৰাখিব পাৰোঁ, তাৰ কাৰণে ৰাজ্য চৰকাৰে প্ৰয়াস কৰি আছে, ভাৰত চৰকাৰে প্ৰয়াস কৰি আছে, আৰু জনসাধাৰণেও যথেষ্ট পৰিমাণে প্ৰয়াস কৰি আছে। কিন্তু মই ক'ব বিচাৰিছোঁ যে আপুনি যেতিয়া আপোনাৰ ৱাৰ্ডত বা আপুনি যেতিয়া পৌৰসভাৰ আপোনাৰ এলেকাত বা আপোনাৰ গাঁৱত আপুনি যেতিয়া ঘৰে ঘৰে যাব, ঘৰে ঘৰে গৈ পেলাই মানুহক বুজাব যে এইবাৰ ঘৰে ঘৰে তিৰংগা উৰুৱাব লাগে, তেতিয়া আপুনি ৰাইজৰ কিছুমান প্ৰশ্নৰ মুখামুখি হ'ব পাৰে। কিছুমান প্ৰশ্নৰ মুখামুখি হ'ব, আপোনাক সুধিব ৰাইজে যে এইবাৰ আমি 3 দিনীয়া স্বাধীনতা দিৱস কিয় 3 দিন উদযাপন কৰিব লাগিব। তেতিয়া আপুনি উত্তৰ খুব সুন্দৰকৈ দিব লাগিব, আপুনি বুজাব পাৰিব লাগিব যে এইবাৰ আমি আমাৰ দেশ স্বাধীন পোৱা 75 বছৰ হ'ব, তাৰ কাৰণে ভাৰত চৰকাৰৰ যি আজাদী কা অমৃত মহোৎসৱ, সেই অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি পেলাই চৰকাৰে আমাক নিৰ্দেশ প্ৰেৰণ কৰিছে বা অনুৰোধ জনাইছে যে আমি এইবাৰ 3 দিন, এইবাৰ প্ৰতি বছৰ যেনেকৈ আমি এদিন কাৰ্যসূচী স্বাধীনতা দিৱস পালন কৰোঁ 15 আগষ্ট তাৰিখে, এইবাৰ আমি আগতীয়াকৈ আমি 3 দিন কাৰ্যসূচী এই কাৰ্যসূচী ৰূপায়ণ কৰিম। আৰু আগতে আমি জাতীয় পতাকা ঘৰত উত্তোলন কৰিব পৰা নাছিলোঁ বা ঘৰৰ চৌহদত উৰুৱাব পৰা নাছিলোঁ, কিন্তু কোড অফ ফ্লেগ কোড অফ ইণ্ডিয়াৰ যি শেহতীয়া সংশোধনী, এই সংশোধনী মতে এইবাৰ আমি 3 দিনেই দিনে নিশাই আমাৰ ঘৰত জাতীয় পতাকা উৰুৱাই ৰাখিব পাৰিম বা ঘৰত জাতীয় পতাকা উত্তোলন কৰিব পাৰিম। এই কথাখিনি খুব সুন্দৰকৈ আপুনি বুজাব, আৰু যেতিয়া আপুনি বুজাব সেই ৰাইজেও বুজি পাব, আৰু আপুনি ক'ব যে আপোনাৰ লগৰ ঘৰত আপুনি এই কথাখিনি সুন্দৰকৈ কৈ দিব, ইজনে সিজনক সহযোগ কৰিব। আৰু যেতিয়া আমি ইজনে সিজনক সহযোগ কৰিম, তেতিয়া আমাৰ যি চৰকাৰৰ যি অনুৰোধ, যি আজাদী কা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি পেলাই যি কাৰ্যসূচী, এই কাৰ্যসূচী মই ভাবোঁ সফল ৰূপায়ণ হ'ব। আৰু গাঁৱত যেতিয়া আপুনি কথাখিনি সুন্দৰকৈ টীম লৈ যাব, আপোনাৰ এই টীমটোক লৈ যাওঁতে এই টীমৰ যিমান আপোনাৰ সদস্য থাকিব, সেই সদস্যক আপুনি কথাখিনি সুন্দৰকৈ বুজাই লৈ যাব। কাৰণ কোনোবা এজন মানে যদি সদস্যই এই কথাখিনি সম্পূৰ্ণৰূপে বুজি নাপায়, তেখেতে ভালকৈ উত্তৰখিনি গাঁৱৰ ৰাইজক দিব নোৱাৰিব। সেইকাৰণে যাতে আপোনালোকে নিজে সুন্দৰকৈ প্ৰস্তুতি হৈ পেলাই কথাখিনি সম্পূৰ্ণৰূপে বুজি পেলাই আপোনালোকে গাঁৱত যেতিয়া ঘৰ ঘৰ তিৰংগা যাত্ৰা যি শোভাযাত্ৰা বা ঘৰে ঘৰে যদি আপোনালোকে কালিৰ পৰা প্ৰৱেশ কৰিব, কাৰণ এই কাৰ্যসূচী 13 আগষ্ট, 14 আগষ্ট আৰু 15 আগষ্টলৈকে চলিব। এই কাৰ্যসূচীত আপোনালোকে, মই জানো আপোনালোকে অংশগ্ৰহণ কৰিব, সমগ্ৰ ভাৰতবৰ্ষৰ লগত আমাৰ অসম ৰাজ্যৰ বিভিন্ন প্ৰান্তত এই কাৰ্যসূচী চলি আছে। খুব সুন্দৰ
এক পরিবেশ আমাৰ ৰাজ্যত চলি আছে আৰু এই কাৰ্যসূচী যাতে সফল ৰূপায়ণ হয় আৰু এই কাৰ্যসূচী যাতে জেউতি যুগীয়া চিৰ যুগমীয়া হৈ থাকে তাৰ কাৰণে এই কাৰ্যসূচী যাতে সফল হয় সফল হোৱাৰ কাৰণে মই সকলো যিমান আমাৰ জনসাধাৰণ আছে যিসকলে এই কাৰ্যসূচী দিনে নিশাই লাগি আছে যাতে তেখেতসকলৰ যি মনৰ আশা বা আমাৰ যি দেশ 75 বছৰ হোৱাৰ যি গৌৰৱ গাথা যাতে এক আনন্দময় পৰিৱেশত আমি নিজকে ৰাখিব পাৰোঁ আৰু গোটেই জীৱন যাতে এইবাৰৰ স্বাধীনতা দিৱস আমি উদযাপন মনত ৰাখিব পাৰোঁ তাৰ কাৰণে আমি প্ৰয়াস কৰিম আৰু এই কাৰ্যসূচী যাতে সফল ৰূপায়ণ হয় তাৰে কামনা কৰিছোঁ। ধন্যবাদ।